নতুন ইউটিউব চেনেলটোলৈ আজি আমি এই চেনেলটোত নতুনকৈ ভিডিঅ' দিব চেষ্টা কৰিলোঁ আশা কৰিলোঁ যাতে সকলোৱে ভিডিঅ'টো চাই ভাল পাব আজি আমি আপোনালোকলৈ এটা ফুড চেলেঞ্জ আগবঢ়ালোঁ আমাৰ এই ফুড চেলেঞ্জটোত অংশগ্ৰহণ কৰিব ভিকি হেল্ল' গাইজ আৰু ব্লুষ্টম নমস্কাৰ আৰু মই জেমছ চ' গাইজ এই চেলেঞ্জটো আজি হ'ব ফুচকা চেলেঞ্জ আমি 30টা ফুচকা লৈছোঁ এই ফুচকা এতিয়া যোনে ফাৰ্ষ্ট খাই শেষ কৰিব পাৰে তেওঁ হ'ব এই চেলেঞ্জটোৰ উইনাৰ আৰু যোনে মানে লাষ্টত মানে বহুত থাকে যাৰ প্লেটত বহুত থাকে তেওঁ এই চেলেঞ্জটোত হাৰিব আৰু তেওঁৰ এটা পানিছমেণ্ট থাকিব জিকিংটো মই ফিক্স চ' গাইজ আমি চেলেঞ্জটো আৰম্ভ কৰিবলৈ ওলাইছোঁ ভালেই হ'ব পুৰা 1 2 3 Pani di sudah kok. Lihat kesana lah bawa tay. Lagi Houston harga nasi. He guys, yak sok sun guys. Tinggi boresi. Akan kabe ko nai. Muk. Boria. Muk dekha rago. Muk dikhabar ko muk. Kinore price si karage ho. Ase rapanke. Hakni khabar ko. De rokha ekta lu. Nice yes. Guys, I am winner. Hero winner. দুটাৰ মুখ চাব লাগিব যাৰ মুখত কমে শুনি জিকব দৰে যাৰ মুখত কম আছে শুনি জিকব যাছে চ' গাইজ ইতিমধ্যে আমাৰ চেলেঞ্জটো সম্পূৰ্ণ হ'ল আপোনালোকেতো ফলাফলটো গমে পালে কোনে জিকিলে তথাপিও মই এবাৰ কৈ দিছোঁ এই চেলেঞ্জটোত উইনাৰ হ'লোঁ মই আৰু উইকি আৰু ৰোষ্টম দুয়োৰে সমানে আছিল সেইকাৰণে দুয়ে এতিয়া বৰ্তমান পানিছমেণ্টটো পাব আমাৰ এই চেলেঞ্জটোৰ পানিছমেণ্টটো হ'ল এটা ভাতকেৰেলা দুয়ে খাব লাগিব ভাতকেৰেলাটো কামুৰি গিলি দিব লাগিব চ' গাইজ এতিয়া অলপ পানিছমেণ্টটো দিয়া হ'ব ভাতকেৰেলা দুয়ে কামুৰিব লাগিব এইটো তুমি লোৱা গাইস এইটো তুমি লোৱা अपना टाइम आएगा কামুৰা ছুই নাখালে নাখালে কি খাব লাগিব अपना टाइम आएगा ओके tu sune klobi इंतजाम ले लोगे लॉल गाइस केने को কামুৰিয়া খাই কেনে গৈ মুখে তো লাগে লাগিলি না খাবই লাগিব দিয়া স্টার্ট কৰি দিয়া হ'ব দিয়া হৈ দিয়া अब एकदम মন নাই খাই দিয়া সব মুখত কৈছে নে কৈছে বাহ ওলা দাঁত কেইটা কেনে টেষ্ট এইবাৰ তুমি কোৱা ও মই গেলো চ' গাইজ যদি ভিডিঅ'টো চাই ভাল লাগিল লাইক কৰিব শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব জানো ভিডিঅ'টো ইমান ভাল হোৱা নাই তথাপিও ফাৰ্ষ্ট টাইম আজি সেইকাৰণে যিমান পাৰোঁ ট্ৰাই কৰিলোঁ কিবা যদি ভুল হৈছে ক্ষমা কৰিব আৰু কমেণ্টত জনাব যে আৰু ভালকৈ কেনেকৈ কৰিব পাৰি চ' এইখিনি আছিল নেক্সট ভিডিঅ' আহিছে